টাটা টি লাইট সোডিয়াম আয়ন রাস্তা জি খুলাই নাই। হ্যালো, আজি অলপ জ্বৰ টাইপ হৈ আছে, প্যারাসিটামল খাই লৈছো, এন্টিবায়'টিক খাই লৈছো, এতিয়া অলপ মুরগি খাম, জালুক দি তো জালুক চালুক কিনি আনিছো, এতিয়া এইটো বনাব, বনাব তাৰপিছত খাওঁ। এইটো হ'ল মাংস, অলরেডি এইটো হ'ল মাংস, অলরেডি মশলা দি দিয়া হৈছে, আৰু জালুকটো দিয়া নাই বাৰু, জালুকটো কিনি আনিছো হে, গোটা জালুক মানে জালুকৰ পাউডাৰ আছিলে কিন্তু গোটা জালুক কিনি আনিছো 50 গ্রাম। সো জিরা পাউডাৰ দিয়া আছে, হালদি দিয়া আছে, সো মটৰ, গ্ৰীণ মটৰ, এই অলপ মঞ্জাচ চিনি আৰু ফ্লেভাৰটোৰ কাৰণে, আৰু এইখিনি মেৰিনেট কৰি থোৱা আছে চিকেনটো। আজি চাল থকা চিকেন নহয়, আজি ওচৰৰ পৰাই কিনিলোঁ লোকেল চিকেন, কিন্তু চাল নাই, চাল দি নবনাই আৰু। সো মেৰিনেট কৰি এতিয়া ষ্টাৰ্ট হৈ যাব কাম। কেমেৰাটো আনিলে ধোঁৱা খোৱা আহে যে, আৰু আজি এই গাজৰ বজাৰ ন একদম পুৰা পথাৰ পথাৰ মানে একদম খেতি বাৰীৰ পৰা লৈ আনা উঘালি একদম ফ্ৰেছ। আৰু মটৰো আনিছোঁ, মটৰ আছে, মটৰ খাই ভাল লাগিছে, ছিজনে মটৰ, গাজৰ দিছে ডলাতে বাকি দিছোঁ একদম ফ্ৰেছ। চ' এইটো এটা দিলোঁ এডভাৰটাইজমেণ্ট নিচিনা। এই কেমেৰাটো অন কৰিলে ধোঁৱাটো ওলাইছে কিয় বাৰু? প্ৰায় হৈ গ'ল এফালে ব্ৰকলি ভাজি বনোৱা হ'ব অলপমান খাব, আৰু গাজৰটো ফ্ৰেছ গাজৰ কাটৰা হাই ব্ৰকলি গাজৰ। এইটো চালাড অলৰেডি হৈ গিয়া ৰেডি, বঢ়িয়া গ্ৰীণ মটৰৰ লগত। আৰু এইফালে ব্ৰকলি গাজৰ মটৰ দেখালোঁ অলৰেডি, আকৌ এবাৰ দেখাই দিছোঁ কি হৈ আছে। মাংস কেৱল মটৰ দি আছে, অলপ বস্তু ভাল লাগিছে, বটলি যোনে খাই পোৱা নাই খাই চাব, যোনে খাই পাইছে যদি ভাল পায় খাব, যোনে ভাল পায় নাখাব। মাছৰ কথাটো মুৰ্গীটো আৰু জালু কৰি যোৱা আছে, যোৱা নহয় গোটা জালুটো প্ৰায় বেছি হ'ব, ত' অলপ কাৰি খাবলৈ দিন এইটো কাৰি, কাৰি মানে একদম জুলীয়া কি বুলি কয় ঝাল বুলি, ঝাল নহয় বাৰু এইটো, এইটো এনেকৈ থাকিব অলপমান জোল বেছি। আৰু এফালে হৈ আছে চব্জি ব্ৰকলি ভাজি, অলপ খচ খচকৈ থাকিলে ভাল লাগে আৰু মটৰ। টাটা টি লাইট সোডিয়াম আয়ন ৰাস্তা জি খোলাই নাই। এতিয়া জালুকটো পিচি পেলাই, পিচা নাই মানে খুন্দি পেলাই দি দিয়া গৈছে, এতিয়া অন কৰিলে এই ভাজি পেলাই মজা আছে, বুলি আছে, জালুকটো জ্বলা জ্বলা ফিল হৈ গৈ এতিয়া জলকীয়াও আছে, পেৰাচিটামলৰ কাম হৈ গৈছে, এইটো এতিয়া এনাৰ্জি বুষ্ট বঢ়িয়া একদম বঢ়িয়া। সেইটো মাছৰ জোল, কি মাছে কি মাংস জোল ৰেডি, প্লেট সজাই লৈছোঁ, এতিয়া খাব লাগে আৰু। চিকেন জোলটো বাকী লওঁ, মজা আছে, জালুকীয়া জোল, মটৰ চটৰ আছে, লেগ পিচ খাওঁ, অলপ বকলি ভাজি, গৰম হৈয়া জালুকৰ পৰা জালটো আছে, সেইটোৱে লাগিছিলে, এনেকৈ জ্বৰ হ'লে সেইটোৱে খাবলৈ। লুবুৰীয়া গৈছিল বাৰু, দুদিনমান মাংস খোৱা নাছিলোঁ কাৰণে, মানে মুৰ্গী মাংস খুৱাই নাছিলোঁ, মজা চালাড এই বনাইছে, আৰু খাওঁ বিজি হাঁহিছা, আমি এইটো খাই আছোঁ, খাওঁ বাৰু।
ভাল লাগে লাইক করে দিব। এয়া ঘুগুনি বনোৱা প্ৰিপেৰেশ্যন চলি আছে, বুট ভিজাই থোৱা আছে, বুটহে হয় কি মটৰ, এতিয়া খাই পেলাই আৰু এণ্টিবায়'টিকটো খাই দিম। যোৱাকালি ৰাতি মাংসটো খালোঁ। তাৰপিছত এয়া ধনিয়া, ধনিয়াটো হ'ল মানে এই ৰুটি আটাত হেৰি কৰি আগতে মায়ে টিফিনত দিওঁতে এই ধনিয়া ৰুটি পঠাইছিলে, ৰুটিটো বা লুচিটোত মিক্স কৰি পেলাই। তো এইটো মই কৰোঁ, দি মেলি সৰু সৰুকৈ কাটি দিওঁ। তাৰপিছত আটাটো মুঠোতে দি দিয়া হ'ব। তাৰপিছত আৰু খাই পেলাই আপোনাক দেখাই আছোঁ, আপোনালোকক দেখাই আছোঁ কেনে কৰিব জানে। এইটো চিম্পল আটাত দি দিয়ক, ধনিয়াখিনি কাটি দিলোঁ সৰু সৰুকৈ। তাৰপিছত আৰু চুই চাই ধুই দিছোঁ যে, তাৰপিছত আৰু আদাও অলপ পিচি আছে দেই পুৰ একদম। আদাও বুলি ইয়াতে দি দিব, এইটো এটা নতুন এটা এডিশ্যন। ৰুটিটোত আদা দিব, ধনিয়া থাকিব, নৰ্মেল ৰুটি ৰুটি মানে গুচি হ'ব, ৰুটি পৰঠা টাইপৰ লৈ দিয়া ঘিম দিয়া ঘিও আনি থোৱা আছে, ধনিয়া একদম ফ্ৰিজত থোৱা আছে কাৰণে টান হৈ গৈছে। হেল্ল' তো এইটো আমাৰ ঘুগুনি ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল। পনীৰ আছে, আমুল পনীৰ গ্ৰীণ মটৰ, এইটো বাতি মোৰ কাৰণে, আৰু এখোপা পিঁয়াজ, এখোপা মানে ডাঙৰ পিঁয়াজেই আছিলে, সেইকাৰণে গোটেইখিনি কাটি দিলোঁ। আৰু এইটো ৰুটি দেখিছে, ধনিয়া আদা চাদা দি পেলাই সৰু অলপ দিছে, বহুত দিয়া নাই, জাষ্ট ফ্লেভাৰটোৰ কাৰণে। চ' এইটো খাওঁ, আমাৰ ব্ৰেকফাষ্ট কমপ্লিট কৰোঁ, আৰু ব্ৰেকফাষ্ট কমপ্লিট কৰি ভিডিঅ'টো কমপ্লিট কৰোঁ। বাই বাই কৃষ্ণা। যিটো ফ্লেভাৰ হৈ গৈছে আদা ফ্লেভাৰ পাইছে, ভয় হৈছে। এটা বস্তু পাহৰিছোঁ, জলকীয়া নাই, মই জলকীয়া আনো, ভিডিঅ' চাব। বাই বাই।